গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালে আছে। মই আজি ঘৰতে বনাব লৈছোঁ শুকান মাছ আৰু আলুৰে এটি টেষ্টি ৰেচিপি। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। এনেদৰে কেতিয়াবা বনাই খাই চাবচোন, খাবলৈ বহুত সোৱাদ হয়। মই প্লেট এখনতে মাছখিনি উলিয়াই লৈছোঁ। এইখিনি এতিয়া গৰম পানীত ধুই ল'ম ভালদৰে। মাছখিনি ধুই মেলি হৈ গ'ল। মই এতিয়া ইয়াতে হালধি আৰু নিমখ সানি ল'ম। এতিয়া মই প্লেট এখনতে পিঁয়াজ এটা কাটি লৈছোঁ আৰু বাতি এটা নহৰু আদা গুচাই মেলি এইখিনি পিচি আনোগৈ। আৰু বাতি এটাতে বিলাহী দুটা কাটি লৈছোঁ। এতিয়া গেছতে কেৰাহীখন পাতি কেৰাহীখন গৰম হোৱাৰ পিছত তেল ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছত মই মাছখিনি ইয়াতে ফ্ৰাই কৰি ল'ম। মাছখিনি ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মই এইখিনি প্লেট এখনতে উলিয়াই লওঁ। একেখিনি তেলতে মই জিৰা গুটি অকণমান দি দিছোঁ। লগতে তেজপাত দুখিলাও দি দিছোঁ। ইয়াতে শুকান জলকীয়া দুটা দিয়াৰ পাছত এইখিনি অকণমান দেৰি ভাজি লওঁ। এতিয়া খুন্দি থোৱা নহৰু আদাখিনি ইয়াতে দি লৈছোঁ। নহৰু আৰু আদা কেঁচা গোন্ধটো যোৱাৰ পাছত মই ইয়াতে পিঁয়াজখিনি ঢালি লৈছোঁ। পিঁয়াজখিনি দিয়াৰ পাছত হাতাখন দি লৰাই লৈছোঁ। পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছত কাটি থোৱা বিলাহীকেইটা লগতে দি লৈছোঁ। বিলাহীখিনি অকণমান দেৰি ভজাৰ পাছত মই ইয়াতে কাশ্মীৰী লাল মিৰ্চ পাউডাৰটো দি লৈছোঁ। এটা আলু কাটি থৈছিলোঁ, ইয়াতে দি লৈছোঁ। আলুখিনি এতিয়া অকণমান দেৰি ভাজি ল'ম। এতিয়া মই ইয়াতে ধনিয়া পাউডাৰ অকণমান, নিমখ আৰু হালধি দি পিনি অকণমান দেৰি ভাজি ল'ম আকৌ। এই গোটেইখিনি অকণমান দেৰি ভজাৰ পাছত ইয়াতে মই পানী দি লৈছোঁ। এতিয়া এইখিনি অকণমান দেৰি ঢাকনখন লগাই উতলিবলৈ দিম, গেছটো মিডিয়াম কৰি পিনি। এয়া উতলি আছে চাওকচোন। ইয়াতে মই ফ্ৰাই কৰি থৈ দিয়া মাছখিনি লগতে ঢালি দিছোঁ। মাছখিনি দিয়াৰ পাছত আকৌ অকণমান দেৰি উতলিবলৈ দিম, গেছটো মিডিয়াম কৰি পিনি।
অকণমান দেৰি পাছত ঢাকনখন খোলাৰ পাছত চাওকচোন ইমান ধুনীয়াকৈ সিজি গৈছে। ইয়াতে মই মান ধনিয়া অকণমান দি ল'লোঁ। এতিয়া মই এইখিনি বাতি এটাতে কাঢ়ি লৈছোঁ। এই মাছৰ তৰকাৰীখন যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।